কাইলৈ 17 ছেপ্টেম্বৰ। কাইলৈৰ দিনটোতে সমগ্ৰ ৰাজ্যতে পালন কৰা হ'ব বিশ্বকৰ্মা পূজা। মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে এতিয়া মৃৎশিল্পীসকলৰো ব্যস্ততা বাঢ়িছে। বিশ্বকৰ্মাৰ মূৰ্তিত অন্তিম পৰখ দিয়াত ব্যস্ত এইসকল শিল্পী। ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে কলিয়াবৰৰ আমবাগানৰ বাবা লোকনাথ শিল্পালয়ৰ শিল্পীসকলেও ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মাৰ মূৰ্তি প্ৰস্তুতকৰণত। বিগত 80 বছৰ ধৰি মৃন্ময় মূৰ্তি নিৰ্মাণ কৰি অহা প্ৰতিষ্ঠানটোৱে এইবাৰ 100ধিক বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূজা অনুষ্ঠিত হ'ব বুলি কৰা ঘোষণাত উৎফুল্লিত হৈ পৰিছে মৃৎশিল্পীসকল। বৰ্তমানলৈকে কিমানখন পূজাৰ 50টামান অৰ্ডাৰ হৈছে, 100 মূৰ্তি আছে, 50টা বিনা অৰ্ডাৰত আছে, অৰ্ডাৰ হৈ যাব। যোৱা বছৰ খুব এটা বেয়া দিন আছিলে, খুব বেয়া দিন আছিল। যোৱা বছৰৰ দিনটোৰ কথাটো প্ৰকাশ কৰিব নোৱাৰোঁ, এইটো বহুতেই বেয়া গৈছে। কিন্তু তেতিয়াও চলি আছোঁ, কৰ্মটো কৰিবই লাগিব, জীৱিকা নিৰ্ভৰ কৰিব লাগিব, এইটোতেই কৰি এইটো বনাই আছোঁ আৰু। বিশ্বকৰ্মা পূজাৰ পাছতে শাৰদীয় দুৰ্গোৎসৱ, গতিকে দুৰ্গোৎসৱৰ কাৰণে কেনেদৰে সাজু হৈছে? দুৰ্গা উৎসৱৰ কাৰণে সাজু হৈছোঁ, টাইম নাই, তথাপিও 4-5টা হ'ব আৰু। তেনেকৈ বৰ্তমান 50খন বিশ্বকৰ্মা পূজাৰ অৰ্ডাৰ আহিছে, তাৰ 50খন আছে, এনে 100 বিশ্বকৰ্মা আছে, 50খন এনে আছে। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিলে যে দুৰ্গা পূজা এইবাৰ অনুষ্ঠিত কৰিব পাৰিব, গতিকে আপোনালোক কেনেদৰে সাজু হৈছে? আমি সাজু হৈছোঁ আৰু খুব আনন্দ লাগিছে শুনি, খুব হেৰি হৈছে, চব মানুহৰ মনতে ফূৰ্তি লাগিছে এটা যে এটা দুৰ্গা পূজা হ'ব। বিশেষকৈ আমাৰ হিন্দু মানুহবিলাকৰ মনত বিৰাটেই ফূৰ্তি লাগিছে। দুৰ্গা পূজাটো আমাৰ চব জাতিৰেই, এইটো খালি হিন্দু বুলি নহয়, চব জাতিৰেই, চবৰে মনতে আনন্দ এটা। যোৱা বছৰ যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল, বহুত লোকচান হৈছে, লোকচান হ'লে কি কামটো কৰিবই লাগিব। যোৱাবাৰৰ মা দুৰ্গা মায়ে ৰৈ গ'ল 7টামান, 10টামান হৈছিল, 7টা ৰৈ গৈছে, এইবিলাকৰ ৰিপেয়াৰ কৰিব লাগিব আৰু 2-3টা বনোৱা হৈছে। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।